ওম নম শিবাই। নমস্কার বন্ধুসকল, দৈনিক ৰাশিফল ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। এই ৰাশিফলৰ ভিডিঅ'টো হৈছে 2024 চনৰ। বন্ধুসকল, আজিৰ মে' মাহৰ 1 তাৰিখ, বাৰ হ'ব বুধবাৰ, অসমীয়া বহাগ মাহৰ 18 তাৰিখ। আজিৰ বিশেষ দিনটোলৈ আগবাঢ়িছোঁ আহক। আজিৰ তিথি হ'ব কৃষ্ণা সপ্তমী তিথি, তাৰপিছতে কৃষ্ণা অষ্টমী আৰম্ভ হ'ব, নক্ষত্ৰ হ'ব সৰ্বনা নক্ষত্ৰ, তাৰপিছতে ধনিষ্ঠা নক্ষত্ৰ আৰম্ভ হ'ব, যোগ হ'ব শুভ যোগ, তাৰপিছতে শুক্ৰযোগ আৰম্ভ হ'ব, কৰণ হ'ব বৱকৰণ। বন্ধুসকল, জন্ম ৰাশি হ'ব মকৰ ৰাশি। আজিৰ সূৰ্যোদয় হ'ব 4:49, সূৰ্যাস্ত সময় হ'ব 5:50। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই গুৰুত্বপূৰ্ণ চেনেলটোৰ জৰিয়তে লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব। আপোনালোকৰ সকলোৰে দিনটো শুভ হওক, মনৰ ইচ্ছাবোৰ পূৰণ হওক, তাৰে কামনা কৰি ৰাশিফল শিতানলৈ আগবাঢ়িছোঁ আহক। ৰাশিফল শিতানৰ প্ৰথম ৰাশিটো হৈছে মেঘ ৰাশি। মেঘ ৰাশি জাতক জাতিকাসকলৰ বাবে দিনটো অত্যন্ত শুভ দেখা পোৱা গৈছে। আজিৰ দিনটোত নিজৰ আধৰুৱা কামখিনি পূৰণ কৰাৰ ক্ষেত্ৰত বহুত পৰিমাণে সফল হ'ব। আজিৰ দিনটোত কাম কৰা ব্যক্তিসকলৰ কথা ক'বলৈ যাওঁতে, আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত বিশেষকৈ মানুহৰ সুখৰ ব্যৱস্থাপনাই বা সুখ ব্যৱস্থাপনাই আপোনালোকৰ লক্ষ্যত উপনীত হোৱাত সহায় কৰিব। আপোনালোকৰ মনটো ফৰকাল হৈ থাকিব। ইয়াৰ লগতে কৈছে যে আপুনি সকলোৰে পৰা প্ৰশংসা পাব। আপোনাৰ ঊৰ্ধ্বতন বিষয়াসকলে আপোনালোকৰ কামত সুখী হ'ব বুলি কৈছে। আপোনালোকৰ কাম কাজখিনি সুন্দৰভাৱে পৰিচালনা কৰিব পাৰিব। স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে কিন্তু ধ্যান ৰাখিব লাগিব, খং উঠাৰ পৰা বিৰত থাকিব লাগে, নহ'লে স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে। ব্যৱসায় কৰা লোকসকলৰ কথা ক'বলৈ যাওঁতে, ব্যৱসায় কৰা জাতক জাতিকাসকল বা যিসকল লোক আছে, আপোনালোকৰ ব্যৱসায়ৰ বৃদ্ধিৰ বাবে কিছু বেলেগ আপোনালোকৰ পদ্ধতি চলাব পাৰে, প্লেনিং কৰিব পাৰে, নিশ্চয়কৈ সফল হ'ব। ইয়াৰ বাবে আপোনালোকৰ আশা কৰাৰ লাভ আপোনালোকে হেৰুৱাব পাৰে যদি প্লেনিঙৰ অভাৱ হয়। যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে, তেওঁলোকে নিজৰ সংগীক বিশ্বাস কৰিব লাগিব, নহ'লে কিছু ভুল বুজাবুজিৰ বাবে সম্পৰ্কত বিভাজন হ'ব পাৰে। আনৰ কথাত প্ৰভাৱিত হৈ আপোনালোকে সময়ো নষ্ট নকৰিব, গতিকে এই দিশটোৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব লাগিব। সমস্যাখিনি সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰক বুলি কৈছে। আনৰ কথা বতৰাত প্ৰভাৱিত হৈ কোনো ধৰণৰ ভুল সিদ্ধান্ত আজিৰ দিনটোত নল'ব, নহ'লে সমস্যাবোৰ বাঢ়িব পাৰে। আপোনালোকৰ সকলোৰে দিনটো শুভ হওক, মনৰ ইচ্ছাবোৰ পূৰণ হওক, তাৰে কামনা কৰি ৰাশিফল শিতানৰ দ্বিতীয়টো ৰাশিলৈ আগবাঢ়িছোঁ। ৰাশি বিশ ৰাশি জাতক জাতিকাসকলৰ দিনটো শুভ দেখা পোৱা গৈছে। শ্ৰমিক লোকসকলৰ কথা ক'বলৈ যাওঁতে, হয়তো আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত ব্যক্তিগত স্থিতি আৰু সফলতা লাভ কৰিব। মাত্ৰ আপোনালোকৰ কামত মনোনিৱেশ কৰক বুলি কৈছে, কাৰণ আপোনালোকৰ ভাল কামৰ দ্বাৰাহে ভৱিষ্যতে আপোনালোকক মানুহে চিনি পাব বুলি কৈছে। গতিকে এই দিশটোৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব লাগিব। কেনেকৈ নিজৰ সমস্যাখিনি সমাধান কৰিব, কেনেকৈ নিজৰ প্ৰব্লেমখিনি ছল্ভ কৰি আগবাঢ়ি যাব, সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক বুলি কৈছে। আজিৰ দিনটোত মে' মাহৰ বিশেষকৈ প্ৰথম দিন। এই প্ৰথম দিনটোত আপোনালোকে কাম কাজখিনি সুন্দৰভাৱে কৰিবলৈ বাবে চেষ্টা কৰক। ব্যৱসায় কৰা লোকসকলৰ কথা ক'বলৈ যাওঁতে, যিসকল ব্যৱসায়ী এতিয়াও নেটৱৰ্ক বেংকিং বা অনলাইন পে'মেণ্টৰ দৰে সেৱাৰ পৰা আঁতৰি আছে বা তেনেকুৱা ধৰণৰ সুবিধাবোৰ আপগ্ৰেড কৰা নাই, তেওঁলোকে নিজকে সোনকালে আপডেট কৰিব লাগে যাতে আপুনি দ্ৰুত পে'মেণ্টৰ সন্দৰ্ভত কোনো সমস্যাৰ সন্মুখীন নহয়। বৰ্তমান ডিজিটেল যুগ, গতিকে এই দিশটোৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব লাগিব কিছু ব্যৱসায়ে। আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে, আজিৰ দিনটোত হাত ভৰিৰ কিছু বিষ হ'ব পাৰে, বিষৰ লগতে গধুৰতা অনুভৱ কৰিব যাৰ বাবে আপুনি অধিক চিন্তিত হ'ব পাৰে। অসাৱধান নহ'ব, লগে লগে চিকিৎসকৰ পৰামৰ্শ লওক যদি আপোনালোকৰ স্বাস্থ্যজনিত কিছু সমস্যাই অসুবিধা দি আছে। পৰিয়ালৰ দৃষ্টিভংগীৰ পৰা আপোনালোকৰ দেখা পোৱা গৈছে যে আপোনালোকৰ পৰিয়ালৰ সকলো সদস্যক বিশ্বাস কৰা উচিত, একো সন্দেহ আপোনালোকে নকৰিব, নহ'লে সমস্যাবোৰ বাঢ়িব পাৰে। আজিৰ দিনটোত অত্যন্ত শুভ দিন। কাম কৰাৰ লোকসকলে নিজৰ কৰ্মৰ ক্ষেত্ৰত সুন্দৰভাৱে কাম কাজখিনি কৰিব পাৰিব, আধৰ কামখিনি পূৰণ কৰিব পাৰিব, আগবাঢ়ি যাব বাবে সক্ষম হ'ব বুলি কৈছে। কিন্তু খং আগত সিদ্ধান্তবোৰ ল'লে সমস্যাবোৰ বাঢ়িব পাৰে। জীৱনসংগী অনুভৱক তেওঁলোকৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰতো ধ্যান ৰাখিব লাগিব, তেওঁলোকৰ মনৰ ভাৱবোৰ বুজাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে, তেতিয়া এটা ভাল প্ৰতিফলন দেখিবলৈ নিশ্চয়কৈ সক্ষম হ'ব। আপোনালোকৰ বাবে শুভ ৰং হ'ব গোলপীয়া ৰং আৰু শুভ সংখ্যা হ'ব 8। যদি চেনেলটোত নতুন হয় ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব। কমেণ্ট বক্সত ওম নমঃ শিৱাই লিখিবলৈ নাপাহৰিব। আপোনালোকৰ সকলোৰে দিনটো শুভ হওক, মনৰ ইচ্ছাবোৰ পূৰণ হওক, তাৰে কামনা কৰি ৰাশিফল শিতানৰ তৃতীয়টো ৰাশিলৈ আগবাঢ়িছোঁ মিথুন ৰাশি। মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ বাবে দিনটো মধ্যমীয়া দেখা পোৱা গৈছে। কৰ্মৰত ব্যক্তিসকলৰ কথা ক'বলৈ যাওঁতে, আপোনাৰ কৰ্মৰ ক্ষেত্ৰত কামৰ বোজা বহুত পৰিমাণে বৃদ্ধি পাব পাৰে যাৰ বাবে আপুনি মানসিকভাৱে প্ৰস্তুত হ'ব
লাগিব, নিজকে শক্তিশালী করে রাখব লাগবে বলে কৈছে। নহলে আপনার স্বাস্থ্যর অবনতি ঘটিব পাৰে, গতিকে কামৰ প্রেসার যথেষ্ট বৃদ্ধি পাব আজির দিনটোত। স্বাস্থ্যর কথা কবলৈ যাওঁতে স্বাস্থ্যর অনুসরি আপনার বিশেষ যকৃতর যত্ন লব লাগে, প্রাচনতন্ত্র শক্তিশালী হব লাগে। ইয়ার সম্পূর্ণ যত্ন ললে আপনার ভাল হব, সময়মতে খাদ্য খাওক আর পানি খাবলৈ নেপাহৰিব, কেবল সুষম খাদ্যহে আপোনালোকে খাব লাগে নিজৰ হেলথৰ বাবে। গতিকে ধ্যান ৰাখিব, ব্যৱসায় কৰা লোকসকলৰ কথা কবলৈ যাওঁতে ব্যৱসায়ীসকলে চৰকাৰী কাম যদি বাকী আছে সময়মতে সম্পূৰ্ণ কৰিব লাগে, অন্যথা চৰকাৰী অভিযান হ'ব পাৰে, এই দিশত গতি আপোনালোকে দেখুৱাব লাগিব। যুৱক যুৱতীসকলে মাতৃৰ সৈতে অধিক সময় কটাবলৈ চেষ্টা কৰা উচিত, কাৰণ আপোনাৰ কঠিন সময়ত আপুনি মাতৃৰ পৰা সম্পূৰ্ণ সমৰ্থন লাভ কৰিব। আপোনালোকৰ বয়োজ্যেষ্ঠসকলক বিশেষকৈ ঘৰত অকলে এৰি নাযাব আজি দিনটো, তেওঁলোকৰ লগত থাকিলে ভাল হ'ব, নহ'লে পিছত তেওঁলোকৰ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে কিছু লোকৰ। গতিকে আপোনালোকৰ যদি সময় আছে সেইখিনি ক্ষেত্ৰত তেওঁলোকক কোৱালিটি টাইম দিবলৈ চেষ্টা কৰক, এটা সুন্দৰ প্ৰতিফলন নিশ্চয়কৈ দেখিবলৈ সক্ষম হ'ব। আপোনালোকৰ বাবে আজি দিনটোৰ শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব 9। যদি চেনেলটোত নতুন হয় ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিবলৈ নেপাহৰিব। ঔম নমঃ শিৱায়। এবাৰ আহিছোঁ রাশিফল শিতানৰ অন্য এটা গুরুত্বপূর্ণ রাশি লৈ, কর্কট রাশি। কর্কট রাশি জাতক জাতিকাসকলৰ বুধবাৰৰ ৰাশিফল অনুসৰি আপোনালোকৰ বাবে দিনটো মধ্যমীয়া দেখা পোৱা গৈছে। ৰাতিপুৱাৰ সময়খিনিত যিকোনো কাম কৰোঁতে খৰখেদাকৈ নকৰিব, শান্তিপূৰ্ণভাৱে কৰিবলৈ বাবে চেষ্টা কৰক। অৰ্থাৎ দিনটো কি কি কাম কৰিব আগতীয়াকৈ যদি আপোনালোকে সেইখিনি কাৰ্যসূচী বনাই লয় বা তালিকা এখন যদি বনাই লয়, আপোনালোকে কামখিনি শৃংখলাবদ্ধভাৱে কৰিব বাবে সক্ষম হ'ব বুলি কৈছে। আজির দিনটোত আপনার চাকরির জড়িত যিকোনো নথিপত্র জমা দিব লগা হব পাৰে বুলি কৈছে। আজির দিনটো অত্যন্ত শুভ দেখা পোৱা গৈছে আৰু কর্মরত ব্যক্তিসকলে নিজের কাম কাজখিনি সময়মতে সম্পূর্ণ কৰিবৰ বাবে চেষ্টা কৰক বুলি কৈছে। আজির দিনটোত কর্মক্ষেত্রে যাত্রার যুগ দেখা পোৱা গৈছে। স্বাস্থ্যর কথা কবলৈ গলে কাণৰ লগত জড়িত কোনো সমস্যা আপোনালোকক আমনি কৰিব পাৰে কিছু লোকক। কাণৰ চাৰিওফালে বিষ হলে আপোনালোক অসাবধান নহব, চিকিৎসকৰ পৰামৰ্শ লওক আৰু নিজৰ চিকিৎসা সোনকালে কৰাই লওক বুলি কৈছে। নহলে সৰু সৰু সমস্যাই আপোনালোকৰ ডাঙৰ এটা প্ৰবলেম হ'ব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব, সদায় নিজৰ হেলথৰ প্ৰতি সম্পূৰ্ণ গুৰুত্ব বজাই ৰাখিব। ব্যৱসায় কৰা লোকসকলৰ বাবে দিনটো শুভ দেখা পোৱা গৈছে, লাভৰ যুগ। বিশেষকৈ সোণৰূপৰ ব্যৱসায়ীসকল বা জুৱেলাৰী যিসকলৰ ব্যৱসায় আছে তেওঁলোকৰ দোকানলৈ অহা লোকৰ ওপৰত তীক্ষ্ণ দৃষ্টি ৰাখিব লাগে তেওঁলোকে, বিশেষকৈ নহ'লে আপোনালোকৰ দোকানৰ পৰা কিছু সামগ্ৰী চুৰি হ'ব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব। কোনোবা গ্ৰাহকৰ ৰূপ লৈ আপোনাক প্ৰতাৰণা কৰিব পাৰে, ধ্যান ৰাখিব লাগিব। যুবক যুবতীসকলৰ কথা কবলৈ যাওঁতে পুৰণি বন্ধু বান্ধৱীক লগ পাব পাৰিব বুলি কৈছে আৰু পুৰণা স্মৃতিবোৰ আপোনালোকে বিশেষকৈ মনত পেলাব, অত্যন্ত শুভ দেখা পোৱা গৈছে। আপুনি কোনোবা ধৰ্মীয় অনুষ্ঠানত অংশগ্ৰহণ কৰিব পাৰিব কিছু লোকে, য'ত আপোনালোকৰ মনটোৱে বহুত বেছি শান্তি লাভ কৰিব, শান্তি পাব, মনৰ চিন্তাবোৰক নিৰ্মল কৰি ৰাখিবলৈ ধৰ্মীয় কাৰ্যসূচীত অংশ লোৱাটো অতিকৈ শুভ বুলি কৈছে আজিৰ দিনটোত। গতিকে যদি সময় উলিয়াই কোনো মন্দিৰলৈ যায়, নিজৰ আৰাধ্য দেৱতাক পূজা কৰে, নিশ্চয়কৈ এটা মানসিক শান্তি পাব বুলি কৈছে আৰু সেইখিনি ক্ষেত্ৰত এটা ভাল প্ৰতিফলনো দেখিবলৈ সক্ষম হ'ব। গতিকে এই কথাটোৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব। প্ৰেমিক প্ৰেমিকাসকলৰ ভুল বুজাবুজিবোৰ দূৰ হ'ব, বৈবাহিক জীৱনৰ শান্তিপূৰ্ণ পৰিৱেশ বজাই ৰাখিবৰ বাবে চেষ্টা কৰক, ভাল হ'ব। নহ'লে ইজনে সিজনৰ অনুভৱক বুজিব নোৱাৰিলে সমস্যাবোৰ বাঢ়িব পাৰে। আপোনালোকৰ বাবে শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব 8। সকলোৰে দিনটো শুভ হওক, মনৰ ইচ্ছাবোৰ পূৰণ হওক। এবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্য এটা গুৰুত্বপূৰ্ণ ৰাশিলৈ, সিংহ ৰাশি। সিংহ ৰাশি লোকসকলৰ বাবে দিনটো শুভ দেখা পোৱা গৈছে। শ্ৰমিক লোকসকলৰ কথা ক'বলৈ যাওঁতে আপুনি নিজৰ কৰ্মৰ ক্ষেত্ৰত দৰমহাতকৈ আপোনালোকে নিজৰ কামত বেছি গুৰুত্ব দিব লাগে, চেলাৰিতকৈ আপোনালোকে নিজৰ কামত গুৰুত্ব দিব লাগে বেছিকৈ আৰু নিজৰ দায়িত্ব বুজিব লাগে, নিজৰ দায়িত্ব অনুসৰি কামবোৰ সম্পূৰ্ণ কৰিবলৈ চেষ্টা কৰক। দেখিব আপোনালোকৰ দৰমহাৰ পাতিও বৃদ্ধি পাব, আপোনালোকৰ পদোন্নতি হ'ব আৰু আপুনি কৰ্মৰ ক্ষেত্ৰত এটা সুনাম আপোনালোকে বজাই ৰাখিব পাৰিব বা সেইখিনি ক্ষেত্ৰত এটা ভাল বা সুন্দৰ প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব। বৰ্তমান সময় শিক্ষণৰ বাবে অতি ভাল, গতিকে নিজৰ দক্ষতাক নিখুঁত কৰি ৰাখিবলৈ চেষ্টা কৰক, এটা সুন্দৰ প্ৰতিফলন দেখিব। আপোনালোকৰ স্বাস্থ্যৰ কথা কবলৈ যাওঁতে বিশেষকৈ হিমগ্লোবিনৰ অভাৱত আপুনি বহুত বেছি দুৰ্বল অনুভৱ কৰিব পাৰে, গতিকে নিজৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে, যাৰ বাবে আপুনি ভাগৰুৱা অনুভৱ কৰিব পাৰে, নিজকে দুৰ্বল অনুভৱ কৰিব পাৰে, উইক অনুভৱ কৰিব পাৰে। গতিকে কেৱল তেজ বৃদ্ধি কৰা খাদ্য গ্ৰহণ কৰিব লাগে বুলি কৈছে বা কৰিলে ভাল হ'ব। ব্যৱসায় কৰা লোকসকলৰ কথা কবলৈ যাওঁতে যদি আপুনি আপোনালোকৰ ব্যৱসায়ীৰ সৈতে জড়িত কোনো ঋণ লৈছে তেন্তে আপুনি হয়তো ইয়াৰ বাবে চিন্তিত
হব পাৰে বুলি কৈছে। জনসেৱাৰ কাৰ্যসূচীত আপুনি সহযোগ কৰা উচিত আজিৰ দিনটোত, আপুনি আৰ্তজনক সহায় কৰক আজিৰ দিনটোত, আপোনাৰ লগত কাম কৰা লোকসকলকো একে কাম কৰিবলৈ অনুপ্ৰাণিত কৰক, আগবাঢ়ি যাবলৈ বাবে চেষ্টা কৰক, আপোনালোকৰ বাবে ভাল হ'ব। কোনো শুভ অনুষ্ঠানত অংশগ্ৰহণৰ আমন্ত্ৰণ আপোনালোকৰ কোনো চিনাকি ব্যক্তিৰ পৰা কিছু লোকৰ আহিব পাৰে। প্ৰেম জীৱন আপোনালোকৰ মধ্যমীয়া দেখা পোৱা গৈছে। বৈবাহিক জীৱনৰ স্বামী স্ত্ৰীৰ মাজত সম্পৰ্কবোৰ বজাই ভাল কৰি ৰাখিবৰ বাবে বা সুন্দৰ কৰি ৰাখিবৰ বাবে চেষ্টা কৰক, নহ'লে সৰু সৰু কথা বতৰাক লৈ আপোনালোকৰ মাজত তৰ্ক পেচালৰ দৰে এটা পৰিৱেশ সৃষ্টি হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে। আপোনালোকৰ বাবে শুভ ৰং হ'ব বেঙুনীয়া ৰং আৰু শুভ সংখ্যা হ'ব 9। যদি চেনেলটো নতুন হয় ছাবস্ক্রাইব কৰি দিব, ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নেপাহৰিব। কন্যা ৰাশি জাতক জাতিকাসকলৰ দিনটো মধ্যমীয়া দেখা পোৱা গৈছে। কৰ্মৰত ব্যক্তিসকলৰ কথা ক'বলৈ যাওঁতে আপুনি হয়তো আনৰ সমস্যা সমাধানৰ ক্ষেত্ৰত জড়িত হৈ পৰিব বা নিজৰ সমস্যা বৃদ্ধি কৰিব পাৰে আজিৰ দিনটোত, গতিকে ধ্যান ৰাখিব লাগিব। পৰিস্থিতি মনত ৰাখি কেতিয়াবা স্বাৰ্থপৰ হোৱাটো আপোনালোকৰ বাবে ভাল হ'ব। কিছু ছেলফি চাবও লাগিব বৰ্তমান পৰিৱেশত। আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আপুনি ধ্যান আৰু যোগৰ সহায় ল'ব লাগে, অৰ্থাৎ নিয়মিত যোগাসন ব্যায়াম কৰক, এক্সাৰচাইজ কৰক, আপোনালোকৰ শৰীৰটো ভাল হৈ থাকিব। যিমানেই ব্যস্ত নহওক কিয় আপোনালোকে এৰি নিদিব, এক্সাৰচাইজ কৰক, ধ্যান কৰক, মৰ্ণিং ৱাক কৰক, নিজৰ হেল্থৰ প্ৰতি সম্পূৰ্ণ গুৰুত্ব বজাই ৰাখক। আজিৰ দিনটো ব্যৱসায় কৰা লোকসকলৰ কথা ক'বলৈ যাওঁতে বিশেষকৈ ব্যৱসায় ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিব। আজিৰ দিনটোত নিজৰ সামগ্ৰী যুক্তিসংগত মূল্যত পঠিয়াব লাগে, প্ৰয়োজনতকৈ অধিক লাভৰ বাবে আপোনালোকৰ পুৰণি গ্ৰাহকে আপোনাক এৰি যাব পাৰে, গতিকে সকলোকে আকৰ্ষণ কৰিবলৈ চেষ্টা কৰক আৰু তেওঁলোকক সন্তুষ্ট কৰিবৰ বাবে চেষ্টা কৰক বুলি কৈছে। ভুল বন্ধুৰ সংগীৰ পৰা আঁতৰি থাকক বা সংগৰ পৰা আপোনালোকে আঁতৰি থাকিলে আপোনালোকৰ বাবে ভাল হ'ব। বৰ্তমান পৰিৱেশটোৰ চাই আপোনালোকে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব। অন্যথা তেওঁলোকৰ কোম্পানীত উন্নত কৰাটো বা নিজৰ কোম্পানীটো বা নিজৰ ব্যৱসায়টো উন্নত কৰাৰটো নিশ্চিত কৰক বুলি কৈছে। গতিকে ধ্যান ৰাখক, ভুল অভ্যাসেও আপোনালোকৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে। আপুনি আপোনালোকৰ ওচৰ চুবুৰীয়াৰ লগত মিলা প্ৰীতিৰে খোজকাঢ়িব লাগে, মিলা প্ৰীতিৰে থাকিব লাগে, কাৰণ আপোনালোকৰ ওচৰ চুবুৰীয়াই প্ৰয়োজনৰ সময়ত আপোনালোকক লগ দিব, আপোনালোকৰ ওচৰ চুবুৰীয়াৰ প্ৰয়োজন হ'ব পাৰে যিকোনো সময়তে, গতিকে সকলোৰে লগত মিলা প্ৰীতিৰ ভাৱটো বজাই ৰাখিলে ভাল হ'ব। প্ৰেম জীৱনত মধ্যমীয়া দেখা পোৱা গৈছে। স্বামী স্ত্ৰীৰ মাজত টকা পইচাক লৈ আপোনালোকৰ কিছু টকা পইচাৰ কথা বতৰাক লৈ কিছু ভুল বুজাবুজি হ'ব পাৰে। ইজনে সিজনৰ অনুভৱক আৱেগক ৰেচপেক্ট কৰক, সন্মান কৰক, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিব। শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 3। যদি চেনেলটো নতুন হয় ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিবলৈ নেপাহৰিব। আপোনালোকৰ সকলোৰে দিনটো শুভ হওক, মনৰ ইচ্ছাবোৰ পূৰণ হওক। তুলা ৰাশি লোকসকলৰ বাবে দিনটো ভাল দিন বুলি কৈছে, শুভ দেখা পোৱা গৈছে। কৰ্মৰত ব্যক্তিসকলৰ কথা ক'বলৈ যাওঁতে আপোনাৰ স্থবিৰ হৈ পৰা প্ৰমোশ্যনৰ কথা হয়তো পুনৰ আৰম্ভ হ'ব পাৰে, যাৰ বাবে আপুনি বহুত বেছি সুখী হ'ব। কৰ্মৰ ক্ষেত্ৰত আধৰুৱা কামখিনি পূৰণ কৰিব পাৰিব, কিন্তু এলাহে আপোনালোকক আগুৰি ধৰিব পাৰে, গতিকে লেজিনেছবোৰ এলহুৱাৰ যিটো ভাৱ, সেই ভাৱবোৰ পৰিহাৰ কৰিব লাগিব। আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে বিশেষকৈ বাহন দুৰ্ঘটনাৰ ক্ষেত্ৰত অলপ সাৱধান হ'ব লাগিব, বিশেষকৈ বাহন চলাওঁতে, গাড়ী মটৰ চলাওঁতে সাৱধানে চলাওক বুলি কৈছে, নহ'লে আপুনি পৰি আঘাতপ্ৰাপ্ত হ'ব পাৰে। ব্যৱসায় কৰা লোকসকলৰ কথা ক'বলৈ যাওঁতে আপুনি হয়তো আপোনালোকৰ ব্যৱসায়ত কিছুমান নতুন আঁচনি আৰু পৰিকল্পনাৰ প্ৰৱৰ্তন কৰিব যিয়ে আপোনালোকক লাভান্বিত কৰিব, অফাৰ দি আপোনালোকৰ গ্ৰাহকৰ সংখ্যা বৃদ্ধি কৰিব পাৰে। যদি আপোনালোকক কিছুমান অফাৰো দিব লাগিব ব্যৱসায় ক্ষেত্ৰত, তেতিয়া এটা ভাল প্ৰতিফলন দেখিব, এনে কৰিলে আপোনালোকৰ বাবে উপকাৰী হ'ব। যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে যুৱক যুৱতীসকলে কোনো ধৰণে অচল হৈ থাকিব নালাগে, কোনো ধৰণৰ কামত ব্যস্ত থাকিবলৈ চেষ্টা কৰা উচিত, এনেই থাকিব নালাগে, কিবা এটা কামত নিজকে ব্যস্ত কৰি ৰাখক বুলি কৈছে। কাৰণ শূন্য মনটোৱে আপোনালোকৰ চৈতানৰ ঘৰ বুলি কৈছে, অৰ্থাৎ এনে সময় আপোনালোকে নেখেদি নিজকে কিবা এটা কামত ব্যস্ত কৰি ৰাখক বুলি কৈছে। শূন্য মন থকাৰ বাবে বা এনে থকাৰ ফলত নেতিবাচক কথাবোৰ অধিক মনোযোগ আপোনালোকৰ দিব পাৰে বুলি কৈছে। সেয়েহে কৈছে যে আপোনালোকে নিজকে কিবা এটা কামত ব্যস্ত কৰি ৰাখক। আপুনি আপোনালোকৰ জীৱনসংগীৰ সৈতে কৰা পৰিকল্পনাবোৰ অত্যধিক ব্যস্ততাৰ বাবে বাতিল কৰিব পাৰে বুলি কৈছে। ইয়াৰ বাবে আপোনালোকৰ জীৱনসংগীয়ে আপোনাৰ ওপৰত খঙো উঠিব পাৰে। ক'ৰবাত যদি যোৱাৰ কথা আছিল বা কিবা এটা যদি কথা দিছিল, সেই কথাখিনি যদি ৰাখিব পৰা নাই, প্ৰতিশ্ৰুতিখিনি যদি আপোনালোকে ৰাখিব পৰা নাই, তেনেহ'লে জীৱনসংগীৰ মাজত কিছু ভুল বুজাবুজি বা মিছআণ্ডাৰষ্টেণ্ডিং হ'ব পাৰে, সেইটো স্বাভাৱিক। কিন্তু সেইখিনি পৰিৱেশটো আপোনালোকে নিজে ভাল কৰি ৰাখিবৰ বাবে চেষ্টা কৰিব লাগিব। শুভ ৰং হ'ব আপোনালোকৰ বাবে গুলপীয়া ৰং আৰু শুভ সংখ্যা হ'ব 9।
যদি চ্যানেলটো নতুন হয় সাবস্ক্রাইব করে দিব, ভিডিওটি ভাল লাগিলে লাইক এটা করবলে নাপাহরিব। বৃশ্চিক রাশি, বৃশ্চিক রাশি লোকসকলের কথা কবলে যাওতে কর্মর ক্ষেত্রত আজির দিনটোত কিছু আইডিয়ার উপর কাম করব লাগিব। ইয়ার উপর আপনাদের কাম করে বা নিজের আইডিয়ার কিছু আনব লাগবে, ভাল ভাল পরিকল্পনা করব লাগবে, ব্যবহার করলে ভাল হব বলে কৈছে। আপনার স্বাস্থ্যর কথা কবলে গেলে আপনার স্বাস্থ্যর ভাল অবস্থাত রাখবলে বা ভাল করে রাখবলে আপনি আপনার নিয়মিয়া পরীক্ষা নিরীক্ষা করে থাকিব লাগে। নিজের হেলথ সদায় পরীক্ষা নিরীক্ষা করে থাকিব লাগে, এক্সারসাইজ করক, ব্যায়াম করক, নিজের হেলথ সুস্থ আছে নে, আপনি দুর্বল হয়েছে বা কিছু প্রবলেম চলি আছে নাকি, সকল আপনাদের চাব লাগবে। ব্যস্ততার মাজতো এনেকা হয়ে গেছে যে আপনার কাম করে আছে কিন্তু নিজের শরীরটির প্রতি আপনাদের যত্ন লোক পড়া নাই, যিমানখিনি টাইম দিব লাগে, যিকোন সময় দিব লাগে সেইকোনো আপনাদের দিব পড়া নাই। গতি কিছু টাইম উলিয়ায় নিজের শরীরটির প্রতি আপনাদের ধ্যান রাখব বলে কৈছে, কারণ আপনার স্বাস্থ্যহে আপনার আগবাই নিব পারে বলে কৈছে। অর্থাৎ আপনার স্বাস্থ্য ভাল হয়ে থাকলেহে আপনি দৈনন্দিন কাম কাজখিনি সুচারুরূপে সম্প্রদান করব পারিব, যাতে আপনার রোগ গুরুত্ব হওয়ার আগতে চিকিৎসা লাভ করব পারে। গতি সে পরীক্ষা নিরীক্ষা করে থাকি লাগে। ব্যবসায়ীসকলের কথা কবলে যাওতে ব্যবসায়ীসকলের অতি ভাল দিন, আপনার আত্মবিশ্বাসত ইতিবাচকতা থাকিব। যদি আপনি কোনো কামর কিছু সমস্যার আপনার পড়ে আছিল বা কিছু সমস্যা আপনার ফেস করেছিল, সেই সমস্যাখিনি হয়তো আজির দিনট সকাহ আপনার দিব পারে বলে কৈছে বা সমস্যাখিন সমাধান হব পারে। প্রেমত মধ্যমীয় দেখা পাওয়া, ছাত্র ছাত্রীসকলে কোনো এখন ভাল শিক্ষানুষ্ঠানত নামভর্তি করার সুযোগ পাব, অত্যন্ত শুভ দেখা পাওয়া গেছে। নিজের স্টাডি ক্ষেত্রে সম্পূর্ণ গুরুত্ব বজায় রাখলে এটা ভাল প্রতিফলন দেখব আগন্তুক দিনবর। শুভ রং হব আপনার আজির দিনট রঙা রং আর শুভ সংখ্যা হব ৬। ধনুরাশি, ধনুরাশি জাতক জাতিকাসকলের দিনটি শুভ দেখা পাওয়া গেছে। কর্মরত ব্যক্তিসকলের কথা কবলে যাওতে আপনার কর্মর ক্ষেত্রে সহকর্মীসকলক লগ পালে ভাল হব, তেওঁলোকৰ দুটা কথা জানিব পারিব, শিকিব পারিব। আপনার কর্মর ক্ষেত্রে কারোবার বিশেষ দিন হব পারে, তেওঁলোকক শুভেচ্ছা জানাবলে নাপাহরিব। আপনার স্বাস্থ্যর কথা কবলে যাওতে যদি আপনার ওজন বহুদিনের বাড়ি আছে কিছু লোকের, তেন্তে ইয়াক নিয়ন্ত্রণ করবলে চেষ্টা করা উচিত, নিয়মিতভাবে ব্যায়াম যোগাসন করা নিশ্চিত করক। ব্যবসায় করা লোকসকলের কথা কবলে যাওতে আর্থিক সুবিধা লাভ করবেন, এবার অল্প সাবধান হব লাগবে, অর্থাৎ আজির দিনটি অল্প সাবধান হব লাগবে। আর নিশ্চিতভাবে নতুন সুযোগও আপনার আছে আর সেইখানে সুবিধাও আপনার লব লাগিব। যুবক যুবতীসকলের কথা কবলে যাওতে নিজের সুখ প্রকাশ করব লাগে, নিজের সুখ আপনার প্রকাশ করলে আপনার আপনার ভাগ সুখের যে ভাগ আপনার দুগুণ হয় বলে কৈছে। অর্থাৎ কিবা একটা কামত যদি সাকসেস হয়েছে সেইখানে সদস্য সকলের সঙ্গে শেয়ার করক, আপনি মানসিক সুখ লাভ করব বলে কৈছে। আপনি আপনার পরিয়ালের সদস্যর সঙ্গে যোগাযোগ করব নয় যদি, তেওঁলোকক ইয়ার উন্নত করার বা আপনার সম্পর্কব উন্নত করার চেষ্টা করক, সহায় করব, কারণ যোগাযোগের জড়িয়ে আপনি ইজনে সিজনের অনুভব আর প্রয়োজনীয়তাও বুঝিব পারিব। আজির দিনট যিকোনো প্রবলেম বা সমস্যা আহিলে আপনি সুন্দরভাবে পরিচালনা করব পারিব, সমস্যাখিন সমাধান করব পারিব, অত্যন্ত শুভ দেখা পাওয়া গেছে। দিনটি সুন্দরভাবে পার হব, মনের যে ইচ্ছা সেইখানে বহুত পরিমাণে পূরণ হব, কিন্তু সংরাগে সিদ্ধান্তব নলব, সমস্যাব বাড়ি পড়ে। প্রেমত মধ্যমীয়া দেখা পাওয়া গেছে। ছাত্র ছাত্রীসকলে যিকোনো সমস্যা সমাধানের ক্ষেত্রে পিতৃ মাতৃ হোক বা জনাশুনা ব্যক্তির আগত আপনাদের কবলে নাপাহরিব, যাতে আপনার সমস্যাখিন সোনকালে সমাধান হয়। যদি চ্যানেলটি নতুন হয় সাবস্ক্রাইব করে দিব, ভাল লাগিলে ভিডিওটি লাইক এটা করে দিব। মকর রাশি, মকর রাশি জাতক জাতিকাসকলের দিনটি শুভ দেখা পাওয়া গেছে। আপনি আপনার কর্মর ক্ষেত্রে আপনার সিনিয়রসকলের আস্থা অনুসরি জিয়ায় বা আস্থা জিয়াই রাখবলে চেষ্টা করা উচিত। কিবা একটা যদি বিশ্বাসত আপনার কিবা একটা দায়িত্ব দিছে, কিবা একটা যদি কাম দিছে, সেই আস্থা বা তেওঁলোকৰ কামক আপোনালোকে কোনো ধৰণৰ আঘাত যদি নিদিয়ে তাৰ প্ৰতি আপোনালোকে লক্ষ্য ৰাখিব লাগিব। অৰ্থাৎ কিবা এটা দায়িত্ব দিছে, কাম কৰিব দিছে, সেইখিনি সুন্দৰভাৱে নিয়াৰিকৈ কৰিবলৈৰ বাবে চেষ্টা কৰক বুলি কৈছে। আপোনালোকৰ স্বাস্থ্যৰ কথা কবলৈ যাওঁতে শৰীৰটোৰ সুস্থ কৰি ৰাখিবলৈ আপোনালোকে তৰল পদাৰ্থৰ ওপৰত গুৰুত্ব দিব লাগে বুলি কৈছে। গুৰুত্ব দিলে ভাল হ'ব, কাৰণ এই সময়ত অত্যধিক গৰমৰ বাবে আপোনালোকৰ পানী খোৱাটো অতি প্ৰয়োজনীয়, কিন্তু আপোনালোকে নিজৰ হেলথৰ প্ৰতি ধ্যান ৰাখিব লাগিব। প্রেমিক প্রেমিকাসকলের আজির দিনট শুভ দেখা পাওয়া গেছে, সমস্যাখিন সমাধান হব। যদি আপনি অংশীদারিত্বের যদি আজির দিনট ব্যবসায় করে, ব্যবসায় করা লোকসকলের কথা কবলে যাওতে ব্যবসায়ীর সঙ্গে জড়িত আপনার একাউন্টবর স্বচ্ছ করে রখাটো ভাল হব, হিসাব নিকাশ পরিষ্কার করে রাখক বলে কৈছে। পাছত আপনার লাভ হয়েছে না লোকসান হয়েছে, কত পয়সা কত খরচ করেছে, সেইখানে আপনাদের যদি একটা ডাটা আপনাদের রাখে
ভাল হব আপনার কিন্তু সময়ের অভাবত আপুনি আপনার সঙ্গীক অধিক সময় দিব নোৱাৰিব আজি দিনটোত। ইয়ার বাবে আপনার জীবন সঙ্গীয়ে আপনার উপর খং কৰিব পাৰে, খং উঠিব পাৰে, যিকোনো ক্ষেত্রত পথ প্রদর্শনের প্রয়োজন হলে ডাঙৰ ভাই ভনীর পৰা সহায় লব পাৰে, ভাল হব। শুভ রং হব বেঙুনিয়া রঙ আর শুভ সংখ্যা হব ন। যদি আপনাদের আমার এই চ্যানেলটি নতুন হয় সাবস্ক্রাইব করে দিব, ভিডিওটি শেয়ার করে দিবলৈ নেপাহৰিব। কুম্ভরাশি, কুম্ভরাশি জাতক জাতিকাসকলৰ বাবে দিনটো স্বাভাবিক দিন হব। কর্মরত ব্যক্তিসকলৰ কথা কবলৈ যাওঁতে আপুনি নিজের কামৰ লগতে আজি দিনটোত আনন্দ ফূর্তিটো আপোনালোকক কৰিব বুলি কৈছে। আপোনাৰ দিনটো সহজে পাৰ হৈ যাব। কর্মৰ ক্ষেত্ৰত শান্তিপূর্ণভাবে কামখিনি সম্ভালিব পাৰিব, অত্যন্ত শুভ দেখা পোৱা গৈছে। স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা আজি দিনটোত বহা আৰু উঠাৰ ধৰণটোৰ প্ৰতি অধিক গুৰুত্ব দিব লাগে। ভুল ভংগিমাত বহিলে আপোনালোকৰ শাৰীৰিক বিষ বৃদ্ধি পাব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰতো ধ্যান ৰাখিব লাগিব। ব্যৱসায় কৰা লোকসকলৰ কথা কবলৈ যাওঁতে ব্যৱসায়ী হিচাপে তেওঁলোকে অৰ্থাৎ ব্যৱসায়ীসকলে নিজৰ কৰ্মচাৰীৰ লগত ভাল আচৰণ কৰা উচিত। তাৰ পৰিৱৰ্তে যদি তেওঁলোকক যিকোনো কামৰ সহায় প্ৰয়োজন হয় তেন্তে নিশ্চিতভাৱে তেওঁলোকক সহায় কৰক বুলি কৈছে। তাৰ পৰিৱৰ্তে যদি আপোনালোকে তেওঁলোকক টান কথা কয়, বেয়াকৈ যদি ব্যৱহাৰ কৰে তেনেহ'লে আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰতে সমস্যা হ'ব পাৰে, ব্যৱসায়ৰ ক্ষেত্ৰতে প্ৰবলেম আহিব পাৰে। গতিকে সৎ হওক আৰু সৎ ব্যৱহাৰ কৰক, ভাল হ'ব আপোনালোকৰ বাবে। যুৱক যুৱতীসকলৰ কথা কবলৈ যাওঁতে যুৱক যুৱতীসকলৰ আত্মবিশ্বাস, যুৱক যুৱতীসকলে বিশেষকৈ নিজৰ যি আত্মবিশ্বাস কনফিডেন্স কমি যাবলৈ নিদিব, নহ'লে কাম সম্পূৰ্ণ কৰাত সন্দেহ থাকিব পাৰে, নহ'লে পাৰস্পৰিক সম্পৰ্কত বিভাজন হ'ব পাৰে বুলি কৈছে। গতিকে নিজৰ ওপৰত বিশ্বাস ৰাখি কাম কাজখিনি সুচাৰুৰূপে সম্পাদন কৰিবৰ বাবে চেষ্টা কৰক। প্ৰেমত মধ্যমীয়া দেখা পোৱা গৈছে, এটা সুন্দৰ প্ৰতিফলন আজিৰ দিনটো দেখিবলৈ সক্ষম হ'ব। জীৱনসংগীৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত কিছু ধ্যান ৰাখিব। শুভ ৰং হ'ব গোলপীয়া ৰং আৰু শুভ সংখ্যা হ'ব 4। মীন ৰাশি, মীন ৰাশি জাতক জাতিকাসকলৰ বুধবাৰৰ ৰাশিফল অনুসৰি শ্ৰমিক লোকসকলৰ কথা কবলৈ যাওঁতে আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত যিকোনো ভুলৰ ওপৰত বিতৰ্ক কৰাৰ পৰিৱৰ্তে আপুনি সেইটো শুধৰণি কৰিবলৈ চেষ্টা কৰিলে ভাল হ'ব বুলি কৈছে। আপোনাৰ যদি কিবা এটা ভুল হৈছে সেইখিনি শুধৰাই লওক, ভাল হ'ব। আপোনালোকৰ স্বাস্থ্যৰ কথা কবলৈ যাওঁতে পেটৰ লগত জড়িত সমস্যাৰ বাবে আপুনি কিছু অসুবিধা পাব পাৰে, প্ৰব্লেম পাব পাৰে, গতিকে খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখিব লাগিব। ব্যৱসায় কৰা লোকসকলৰ কথা কবলৈ যাওঁতে ব্যৱসায়িক বিষয়ত অতি চিন্তাশীলভাৱে পদক্ষেপ ল'লে ভাল হ'ব, নহ'লে আপুনি আৰ্থিক লোকচানৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। যুৱক যুৱতীসকলৰ কথা কবলৈ যাওঁতে যদি তেওঁলোকে নিজৰ সময়ৰ সৎ ব্যৱহাৰ কৰে তেতিয়া তেওঁলোকে ভৱিষ্যতে ভাল এটা ফলাফল পাব পাৰে, এই ক্ষেত্ৰত অলপ সাৱধান হ'লে ভাল হ'ব। যদি আপোনাৰ পৰিয়ালৰ কোনোবা অসুস্থ বা কিছু বেমাৰ আজাৰ হৈছে, ৰোগত আক্ৰান্ত হৈছে, তেন্তে আপুনি তেওঁলোকক কোনো পলম নকৰাকৈ চিকিৎসকৰ ওচৰলৈ লৈ যাব লাগিব, নহ'লে তেওঁলোকৰ স্বাস্থ্যৰ কিছু আৰু বেছি অৱনতি ঘটিব পাৰে, বেয়া হ'ব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব। প্ৰেমত মধ্যমীয়া দেখা পোৱা গৈছে, স্বামী স্ত্ৰীৰ মাজত ভুল বুজাবুজিবোৰ অন্ত হ'ব। শুভ ৰং হ'ব আপোনালোকৰ বাবে নীলা ৰং আৰু শুভ সংখ্যা হ'ব 8। যদি আপোনালোকে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিবলৈ নেপাহৰিব, কমেণ্ট বক্সত ওম নমঃ শিৱাই লিখি দিব, ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আপোনালোকৰ আত্মীয়বৰ্গৰ পৰিয়ালবৰ্গলৈ।